Hello my dear students, welcome to MathsGuru. Today we will discuss about distance formula of coordinate geometry of class 10. আজি আমি class 10 or স্থানাঙ্ক জ্যামিতিৰ দূৰত্ব সূত্ৰৰ ওপৰত আলোচনা কৰিম. So dear students, আহা পাঠটো আমি আৰম্ভ কৰোঁ. So dear students, coordinate geometry কিছুমান টাৰ্ম আমি ইউজ কৰিম. So সেইখিনি অকমান জানি লওঁ. So first of all এটা পইণ্ট আমি কেনেকৈ ডিনোট কৰোঁ তোমালোকে জানাই যে px, y হয়নে x, y লিখো. সো ইয়াত x2 বা y2 কি হয় ঠিক আছে. সো x2ক আমি কি বুলি কওঁ এবসিসা বুলি কওঁ আৰু y2ক অৰ্ডিনেট বুলি কওঁ মানে x axis টো এবসিসা আৰু y axis টোক আমাৰ অৰ্ডিনেট বুলি কওঁ ঠিক আছে. So dear students, as you can see there are 2 points A and B in this figure. So what is the distance between A and B? এই দুটা পইণ্টৰ মাজত দূৰত্বটো কিমান হ'ব? সেই দূৰত্বটো জানিবৰ কাৰণে আমি এটা ফৰ্মুলা পঢ়িম, হেতুকে হ'ল ডিসটেন্স ফৰ্মুলা. ওকে, সো আহা আমি ডিসটেন্স ফৰ্মুলা কি হয় আমি ভালদৰে জানি লওঁ. সো ডিয়াৰ ষ্টুডেণ্টছ, ডিসটেন্স ফৰ্মুলা কি হয় বা দূৰত্ব সূত্ৰ কি হয় আমি জানো. আহা দুটা পইণ্ট লৈছোঁ B আৰু A ঠিক আছে. B পইণ্টটোক যদি আমি x1 y1 বুলি লওঁ আৰু A পইণ্টটো যদি আমি x2 y2 বুলি লওঁ, তেতিয়াহ'লে এই দুটা পইণ্টৰ মাজত দূৰত্বটো কেনেকৈ উলিয়াম তোমালোকে চাবা. এই ফৰ্মুলাটো চাবা, d is equals to root over x2 minus x1 whole square plus y2 minus y1 whole square ঠিক আছে. এনেকৈ কৰি আমি দুটা পইণ্টৰ মাজৰ ডিসটেন্সটো আমি উলিয়াব পাৰোঁ. কেতিয়াবা তোমালোকে এনেকৈ পাবা d is equals to root over x1 minus x2 whole square plus y1 minus y2 whole square. তোমালোকে কোনোবা এটা ইউজ কৰিলেই হৈ গ'ল ঠিক আছে, কোনো এটা প্ৰব্লেম নিদিয়ে বিকজ এইটো আমাৰ স্কোৱাৰ আছে নহয় জানো, স্কোৱাৰ টাৰ্ম আছে, স্কোৱাৰত আমাৰ প্লাছ মাইনাছত কোনো প্ৰব্লেম নাহে. সো আহা আমি কিছুমান প্ৰব্লেম কৰি চাওঁ যাৰ সহায়ত তোমালোকে এই ডিসটেন্স ফৰ্মুলাটো ভালদৰে বুজি পাবা. I have taken a question. Find the distance between the points 2,3 and 4,1. দুটা পইণ্ট লৈছোঁ 2, 3 আৰু 4, 1. এই দুটা পইণ্টৰ মাজৰ ডিসটেন্সটো আমি উলিয়াব লাগিব ঠিক আছে. সো আমি কেনেকৈ উলিয়াম, d is equals to যদি এই পইণ্টটো আমি a আৰু এইটো b লওঁ, মানে এইটো যদি x1 y1 কৰোঁ আৰু এইটো x2 y2 লওঁ, তেতিয়াহ'লে চাওঁ d is equals to root over x2 minus x1 আছিলে নহয় জানো, এবাৰ পাতি লওঁ লাগিলে x2 minus x1 whole square plus y2 minus y1 whole square ঠিক আছে. so that is equals to root over x2 minus x1 that is 4 minus 2 whole square plus y2 কি হ'ব 1 minus 3 whole square. okay, that is equals to root over 4 minus 2 that is 2 square, 2 square is 4 plus 1 minus 3 is minus 2, minus 2 square is plus 4 that is 4. okay, so 4 plus 4 is root over 8, root over 8 to আমি কেনেকৈ লিখিব পাৰোঁ 2 root 2. so this is the required distance between the points 2, 3 and 4,1. okay, আহা আমি নেক্সট প্ৰব্লেমটো দুটামান কৰি চাওঁ, তেতিয়া আৰু ভালদৰে তোমালোকে বুজি পাবা. so dear students, I have taken another question. C, determine if the points 1, 5, 2, 3 and minus 2, minus 11 are collinear. collinear means তিনিওটা পইণ্ট আমাৰ এটা লাইনতে থাকিব লাগিব ঠিক আছে, that is called collinear. collinear বা একৰৈখিক অসমীয়াত ক'লে ঠিক আছে. সো আমি প্ৰব্লেমটো কেনেকৈ কৰিম চাবা. প্ৰথমতে এই পইণ্টটো মই a বুলি লৈছোঁ, এইটো b বুলি লওঁ, এইটো c বুলি লওঁ, তিনিটা পইণ্ট লৈ লৈছোঁ ঠিক আছে. সো a আৰু b ৰ মাজৰ ডিসটেন্সটো কি হ'ব, a b is equals to root over x2 minus x1 whole square নহয় জানো. so 2 minus 1 whole square plus y2 minus y1 that is 3 minus 5 whole square that is equals to 2 minus 1 is 1, so 1 square is again 1 plus 3 minus 5 that is minus 2, minus 2 square is 4. okay, so that is equals to root 5. okay, so next আমি উলিয়াম a c ঠিক আছে, a আৰু c এই দুটা পইণ্ট ল'ম, that is equals to root over x2 minus x1 that is minus 2 minus 1 whole square plus minus 11 minus 5 whole square. okay, that is equals to minus 2 minus 1 that is minus 3 square বুলি ক'লে কিমান হ'ব 9 হ'ব plus minus 11 minus 5 that is minus 16, so minus 16 square কৰিলে কি হ'ব 256. okay, that is equals to root over, এটা যদি এড কৰি দিওঁ কিমান হ'ব 265 ঠিক আছে.
এইটো 265 পালোঁ, এ বিটো আমি √5 পালোঁ। তাৰপিছত আমি কি উলিয়াব লাগিব, বি চি উলিয়াই দিলে আমাৰ হৈ যাব। চ' বি চি ইজ ইকুৱেলছ টু x2 minus x1 that is -2 whole square plus -11 minus 3 whole square. Okay, that is equal -2 কৰিলে -4 হ'ব, -4 স্কোৱাৰ কৰিলে কিমান হ'ব 16 প্লাছ -11 -3 কৰিলে -14 হ'ব, -14 স্কোৱাৰ কৰিলে কিমান হ'ব 196, that is equals to কিমান পাম আমি 212, ঠিক আছে। চ' এতিয়া চাবা এই এ বি যিটো পালোঁ আমি √5, এ চি পালোঁ 265 √265 এণ্ড বি চি পালোঁ 212। ইয়াত কোনো দুটা ডিষ্টেঞ্চ যোগ কৰি আমি থাৰ্ডটো নাপাওঁ, ঠিক আছে। কোনো দুটা ডিষ্টেঞ্চে আমি এড কৰাৰ পিছত আমি থাৰ্ডটো নাপাওঁ। চ' ইট ইজ নট কলিনিয়াৰ নহয়, ঠিক আছে, বুজি পাইছা। যদিহ'লে যিকোনো দুটা ধৰি লোৱা এ বিৰ লগত যদি আমি এ চি যোগ কৰোঁ যদি বি চি পাওঁ তেতিয়াহ'লে, বা এ বিৰ লগত বি চি যোগ কৰিলে যদি এ চি পাওঁ, তেনেকৈ আমি যদি পাওঁ তেতিয়াহ'লে সেইটো আমাৰ কলিনিয়াৰ বুলি ক'ম, ঠিক আছে। কিন্তু ইয়াত যিহেতু আমি যিকোনো দুটা আমি এড কৰাৰ পিছত থাৰ্ডটো পোৱা নাই, তেতিয়াহ'লে এইটো কলিনিয়াৰ নহয়, ঠিক আছে। আহা আমি নেক্সট প্ৰব্লেম এটা কৰি চাওঁ, তেতিয়া আৰু ভালকৈ তোমালোকে বুজি পাবা। চ' ডিয়াৰ ষ্টুডেণ্টছ, মই নেক্সট প্ৰব্লেমটো লৈছোঁ, চাবা তোমালোকে। ফাইণ্ড আ পইণ্ট অন দ্য এক্স এক্সিছ হুইচ ইজ ইকুইডিষ্টেঞ্চ, মানে সমান দূৰত্ব ফ্ৰম 2, -5 এণ্ড -2, 9। এই দুটা পইণ্টৰ পৰা এক্স এক্সিছত চেম ডিষ্টেঞ্চৰ পইণ্টটো উলিয়াব লাগে। ধৰা হ'ল মই এনেকৈ এক্স এক্সিছ ৱাই এক্সিছটো ড্ৰ কৰি দিছোঁ, ঠিক আছে। তো ইয়াত যদি এটা পইণ্ট আছে, ইয়াত এটা পইণ্ট আছে, এইটো লাইনটোত যদি হয় এই পইণ্টটোৰ পৰা এক্স এক্সিছত যিকোনো এটা পইণ্ট হ'লে, ঠিক আছে, ইয়াতো হ'ব পাৰে ইয়াতো হ'ব পাৰে, ঠিক আছে, যিকোনো এটা পইণ্ট হ'ব পাৰে, চেম ডিষ্টেঞ্চ হ'ব লাগিব। চ' সেই পইণ্টটো আমি উলিয়াব লাগিব। আকৌ এইখিনিতে কথা এটা কৈ থওঁ যে এক্স এক্সিছত যদি পইণ্ট হয় তেতিয়াহ'লে সেইটোৰ কোঅৰ্ডিনেটটো কেনেকুৱা হ'ব। যদি পি এটা এক্স এক্সিছত পইণ্ট হয় দেন এইটো কি হ'ব x, 0, ঠিক আছে, এনেধৰণৰ হ'ব। চ' আমি সেইটোৱে ইউজ কৰিম। চ' এই পইণ্টটো যদি মই এ আৰু এই পইণ্টটো যদি বি লওঁ, ঠিক আছে, আৰু এই পইণ্টটো যিকোনো এটা পইণ্ট বুলি এক্স এক্সিছত যিকোনো এটা পইণ্ট বুলি লৈ লওঁ, তেতিয়াহ'লে আমি কি কৰিব লাগিব, পি এ আৰু পি বি উলিয়াই ল'ব লাগিব। আৰু সেই দুটা কি বুলিছে ইকুইডিষ্টেঞ্চ, ঠিক আছে। চ' এ পইণ্টটো 2, -5 আৰু বি পইণ্টটো -2, 9 বুলি লৈছোঁ, নহয় জানো। চ' আমি কি উলিয়াব লাগিব, পি এ ইজ ইকুৱেলছ টু পি বি, আমাক কুৱেশ্যনত দিয়া আছে, নহয় জানো। এইটো কৰিলে আমাৰ কি হ'ব, ইমপ্লাই পি এ কিমান হ'ব, এগেইন ডিষ্টেঞ্চ ফৰ্মুলা x2 - x1 হোল স্কোৱাৰ, হয়নে। চ' পি এ কৰিলে কি হ'ব x - 2 হোল স্কোৱাৰ প্লাছ 0 -+5 হোল স্কোৱাৰ, অ'কে, ইজ ইকুৱেলছ টু কিমান হ'ব পি বি, মানে এইটো কি হ'ব x -2 হোল স্কোৱাৰ প্লাছ 0 -9 হোল স্কোৱাৰ, ঠিক আছে। দুইফালে আমি স্কোৱাৰ কৰিলে ৰুটটো উঠি যাব। চ' এইটো কি হ'ব x - 2, এইটো হোল স্কোৱাৰ কৰিলে কি হ'ব x স্কোৱাৰ -4x প্লাছ 4 আৰু এইটো প্লাছ 25, ডেট ইজ ইকুৱেলছ টু কিমান হ'ব আমাৰ, এইটো x + 2 হোল স্কোৱাৰ কৰিলে কি হ'ব x স্কোৱাৰ প্লাছ 4x প্লাছ 4 প্লাছ এইটো আমি -9 স্কোৱাৰ কৰিলে কিমান হ'ব 81 হ'ব, হয়নে। ডেট ইজ ইমপ্লাই, ইয়াত চাব তোমালোকে x স্কোৱাৰ আৰু x স্কোৱাৰ আমি কটাকটি কৰিব পাৰিম, এই 4 টো কটাকটি কৰিব পাৰিম। চ' এইফালে -4x এইফালে +4x আছে। চ' এইটো ইফালে লৈ গ'লে কি হ'ব 8x হৈ যাব, হয়নে। আকৌ এইটো 81 আছে প্লাছ এইফালে 25 আছে। চ' এইটো ইফালে লৈ গ'লে কিমান হ'ব -56, অ'কে। চ' হোৱাট ইজ দ্য ভেলু অফ x, ডেট ইজ -7, অ'কে। চ' আমাৰ যিটো এক্স এক্সিছৰ যিটো পইণ্ট হ'ব সেইটো কেনেকুৱা হ'ব -7, 0. So this point is the required point on the x-axis, ঠিক আছে। So coming to the next problem, find the value of y for which the distance between the points p 2, -3 and q 10, y is 10 unit, মানে p আৰু q যিটো ডিষ্টেঞ্চ সেইটো 10 ইউনিট বুলি দিয়া আছে, আমি এই y-টো উলিয়াব লাগিব, ঠিক আছে। এগেইন আমি কেনেকৈ কৰিম, পি কিউ ইজ ইকুৱেলছ টু √, যিটো আমাৰ ডিষ্টেঞ্চ ফৰ্মুলা আছিলে আমি সেইটোৱে ইউজ কৰিম, 10 - 2 হোল স্কোৱাৰ প্লাছ y - +3 হোল স্কোৱাৰ, অ'কে।
Again PQ value to দিয়া আছে already 10, which is equals to 10 minus 2, that is 8 square is 64, plus y plus 3 whole square is eto ami square formula jodi bhangi dim amar ki hobo y square plus 6 y plus 9. Okay, দুই ফালে যদি আমি স্কয়ার কৰি দিও কি হ'ব ইফালে 100 হৈ যাব, that is equals to y square plus 6y plus এই দুটা যদি আমি কনস্ট্যান্ট এড কৰি দিও তেতিয়ালে কি হ'ব আমাৰ 73. okay, এটো গুটেখিনি এটা সাইডত লৈ গলে y square plus 6y minus 27 is equals to 0. So this is an quadratic equation, হয় না? So এটো যিকোনো প্ৰকাৰে তোমালোকে কৰিব পাৰিবা। এটো y minus 3 into y plus 9 এনেকুৱা হ'ব নহয় জানো? So y value কি হ'ব পাৰে? y equals to 3 plus 3 and minus 9. So y value খিনি আমাৰ উলিয়াব দিছিলে। So this is the required value of y. Okay, so dear students, I hope তোমালোকে ভিডিওটো বুজি পালা। যদি কিবা ডাউট থাকে তোমালোকে কমেন্ট সেকশনত জনাই দিব পাৰিবা, ঠিক আছে? আৰু যদি তোমালোকে ভিডিওটো ভাল পালা দেন প্লিজ লাইক কৰি দিবা, লগতে শেয়াৰ কৰিবলৈ নাপাহৰিবা। আৰু যদি তোমালোকে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই দেন প্লিজ সাবস্ক্ৰাইব লগতে কৰি দিবা। থ্যাংক ইউ।